হাই ফ্ৰেণ্ডসকল, বৰ্তমান সময়ত চলি আছে দুৰ্গা পূজাৰ ধামাকা অফাৰ। এটাৰ পিছত এটা অফাৰ চলি আছে। যদি আপোনালোকে একো একোটা স্কুটি বা বাইক ল'ব বুলি ভাবি আছে, তেনেহ'লে এই সময়ত কিন্তু আপুনি লৈ ল'ব পাৰে। কিয়নো হোণ্ডা কোম্পানীৰ পৰা কিন্তু বিশাল এটা মানে অফাৰ দিছে, আপোনালোকে ল'ব পাৰিব। মাত্ৰ 8,900 টকা যদি আপুনি ডাউন পে'মেণ্ট জমা দিয়ে, তথাপিও আপুনি এটা স্কুটি বা বাইক ল'ব পাৰিব। আৰু 11,000 টকা কিন্তু জমা দিলেও আপোনালোকে মাত্ৰ 1,100 টকা জমা দিলে, চাওক ইয়াতে 1,100 টকা জমা দিলেও কিন্তু আপোনালোকে এটা স্কুটি ল'ব পাৰিব। তো ফ্ৰেণ্ডসকল, আশা কৰোঁ আপোনালোকে নিশ্চয় বুজি পাইছে যে কিমান ইমান কম দামতে আপোনালোকে একো একোটা স্কুটি ল'ব পাৰিব ডাউন পে'মেণ্ট দি। তো ফ্ৰেণ্ডসকল, আপোনালোকে অনলাইনতো বুক কৰিব পাৰিব আপোনাৰ ওচৰত থকা ডিলাৰত, আৰু আপোনাক কি ফোন কৰি তেওঁলোকে জনাব সকলো ডিটেইলছ। তো আপোনালোকে যদি অনলাইন বুক কৰিব বিচাৰে, তেনেহ'লে কি কৰিব, ভিডিঅ'টোৰ তলফালে এটা ডিছক্ৰিপশ্যনত লিংক পাই যাব, আপোনালোকে সেই লিংকত ক্লিক কৰিব। যেতিয়াই ক্লিক কৰিব, আপোনালোকক এই ৱেবছাইটটোত লৈ আহিব। তাৰপিছত আপোনালোকে কেনেকৈ বুক কৰিব মই আপোনালোকক বুক কৰা চিষ্টেমটো দেখুৱাই আছোঁ। তো আপোনালোকে এই ছাইটটোত আহি যাব। তাৰপিছত ইয়াৰ পৰা চাওক, ইউৰ নেম ছিলেক্টত ক্লিক কৰি আপুনি MS বা মিছেজ যিটো হয় আপোনাৰ সেইটো দিব। তাৰপিছত ইয়াতে আপোনাৰ নামটো বহাই দিব। বহাই দিয়াৰ পিছত আপোনালোকে কি কৰিব, এই বাকচত আপোনাৰ মোবাইল নাম্বাৰটো বহাই দিব। মোবাইল নাম্বাৰটো বহাই দি আপুনি কি কৰিব, গেট OTP অপশ্যনত ক্লিক কৰি দিব। গেট OTP অপশ্যনত যেতিয়াই ক্লিক কৰিব, আপোনাৰ মোবাইলত এটা OTP আহিব। সেই OTPটো আপুনি ইয়াতে বহাই দিব লাগিব। বহাই দিয়াৰ পিছত আপুনি কি কৰিব, ইয়াতে ইমেইল আইডিটো বহাই দিব। ইমেইলত ইমেইল যেতিয়াই বহাই দিব, তাৰপিছত ইয়াতে চাওক আপোনাৰ ষ্টেটটো ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। আপোনাৰ যিটো আমাৰ যিটো আসাম ছিলেক্ট কৰিব লাগিব। তাৰপিছত ইয়াৰ পৰা চিটি ছিলেক্ট কৰিব লাগিব, যিটো চিটি হয়। তাৰপিছত ইয়াৰ পৰা আপোনালোকৰ নিজৰ নিজৰ ডিলাৰটো আপোনালোকে ছিলেক্ট কৰি ল'ব লাগিব। ধৰক ইয়াতে আপোনাৰ হোণ্ডা, মোৰ ইয়াতে গোপাল হোণ্ডা আৰু শ্ৰীয়া হোণ্ডা আছে, দুটা আছে। আপোনাৰ যিটো হয় আপোনাৰ কাষত থকা, অৰ্থাৎ আপোনাৰ ওচৰত যিকেইটা ডিলাৰ আছে ইয়াতে শ্ব' কৰিব। আপুনি ইয়াৰ পৰা যিটো আপোনাৰ ওচৰত হয় আপুনি সেইটোত ছিলেক্ট কৰি দিব। ছিলেক্ট কৰাৰ পিছত ইয়াতে টাৰ্ম এণ্ড কণ্ডিশ্যন অপশ্যনত ক্লিক কৰি আপোনাৰ কি কৰিব, ছাবমিটত ক্লিক কৰিব। ছাবমিটত ক্লিক কৰাৰ লগে লগে ছাবমিট হৈ যাব। আৰু তেওঁলোকৰ ফালৰ পৰা কিন্তু ইয়াতে চাওক, যেতিয়া ছাবমিট হৈ যাব, থেংক ইউ কৈ হেজ বেন ৰিচিভ ইউৰ, আৰু লগে লগে চাওক ইয়াতে এটা মেছেজো আহি গৈছে। তো আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে মেছেজ এটা আহি গৈছে, থেংক ইউ ইয়াৰ হাজবেণ্ড ৰিচিভড ইউৰ ৰেচপেণ্ডিং উইল গেট বেক টু ইউ চন। তো ফ্ৰেণ্ডসকল, থেংক ইউ জনাই দিছে টু হুইলাৰৰ বাবে। তো এনেকৈ আপোনালোকে বুক কৰিব পাৰিব। আৰু আপোনালোকে কি কৰিব পাৰিব, যদি কিনিব বিচাৰে আপোনাক কিন্তু সকলো ডিটেইলছ তেওঁলোকৰ ফালৰ পৰা ফোন কৰি জনাই দিব। আৰু যদি আপুনি সঁচাকৈ ল'ব বিচাৰে, তেনেহ'লে আপুনি যাই ল'ব পাৰিব। তো ফ্ৰেণ্ডসকল, আপোনালোকে নিশ্চয় দেখিব পাইছে মাত্ৰ 1,100 টকা জমা দিয়ে কিন্তু আপোনালোকে বাইক ঘৰত লৈ আহিব পাৰিব। তো ফ্ৰেণ্ডসকল, আশা কৰোঁ আপোনালোকৰ নিশ্চয় ভিডিঅ'টো ভাল লাগিছে। ভাল লাগিলে এটা লাইক কৰি দিব, লগতে এনেকুৱা গুড গুড ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থাকিব।